ঐতিহাসিক ছয় বছৰীয়া আন্দোলনৰ অসম আন্দোলনৰ পৰিপ্ৰেক্ষিতত অসমত জন্ম হোৱা অসম গণ পৰিষদ দলৰ 1985 চনৰ 14 অক্টোবৰ দিনাখন জন্ম হৈছিল। চাওঁতে চাওঁতে আজি 40টা বছৰ আহি পালোহি আৰু এই 40তম প্ৰতিষ্ঠা দিৱস আমি অভাৱৰী অসম গণ পৰিষদ দল অভাৱৰী সমষ্টি সমিতি ইয়াত উলহমাহেৰে উদযাপন কৰিবলৈ আৰম্ভ কৰিছোঁ। এটা সময়ত অসমত সময় আহ্বান আছিল, অসমীয়া ৰাইজে বিচাৰিছিল যে অসমত দিল্লীৰ শাসন মানে দিল্লীৰ পৰা নেতৃত্ব এই নহওক, শাসন নহওক, অসমৰ ৰাইজে অসমক নিজে চলাওক, শাসনভাৰ দিছপুৰত আহক। সেই উদ্দেশ্যে অসম গণ পৰিষদৰ জন্ম হোৱাৰ পিছত অসমত সুস্থিৰ এটা বাতাবৰণ সৃষ্টি হৈছিল আৰু অসম গণ পৰিষদৰ ঘাট প্ৰতিঘাটৰ মাজত, ৰাজনৈতিক কুষড়যন্ত্ৰৰ মাজত, বিভেদৰ মাজত আজি আমি আপ এণ্ড ডাউনৰ মাজত চলি আহি অসম গণ পৰিষদৰ এই পৰিৱেশত সৃষ্টি হৈছোঁ আৰু অদূৰ ভৱিষ্যত আমি অসমবাসী ৰাইজৰ অসমীয়া জাতিৰ হকে মাত মাতি যাম, কাম কৰি যাম। সেই উদ্দেশ্যে আমাৰ আজি এই প্ৰতিষ্ঠা দিৱস আমি পালন কৰি আছোঁ। আজি কি কি কাৰ্যসূচী আছে? আমাৰ প্ৰতিষ্ঠা দিৱসৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন আছিল, শ্বহীদ অৰ্পণ আছিল, তাৰ সতীৰ্থ হৰণ আছিলে, আমাৰ বাকী মুকলি সভাখন আৰম্ভ চলি আছে। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।